গেছে সাজিময়। নিজে গেছে দেন। Hi everyone, ki khabar? Welcome back to my YouTube channel. Aru apnake sai ase Jurishmita vlogs. Aru friends dekhise aji moi ghorote asu. Aji moi ghorote video banam. Aru aji video tu moi apnalokok dekhabo goi asu. Ghorote apnaloke bangs kene ke katibo pare. Aru aji bhabisu je eta risk lo ghorote katu bangs. Aru friends moi eta incident ko apnalokok. Moi class 8 9 manot asilu. Titia ki korisilu moi bangsu katibo lake imanot. Titia he goi iman kon hoy no. কিন্তু মই কাটিছিলো ইমানত আর গই ফেলে ইমান হৈ আছিল লিটারালি ইমান হৈ আছিল মই মানে পিকচার যদি আছে মই ইনসার্ট করে দি দিম আপনা লোক সো আজি মোর ভয়ও লাগিছে না জানো কেনুকা দেখিব আর পারিম নে নোৱাৰিম স্টিল আই উইল ট্রাই মাই বেস্ট আর আপোনালোকে যদি আজি মোর এই ভিডিওটো প্রথমবার বাবে চাই আছে তেনে প্লিজ সাবস্ক্রাইব করিব না পাহৰিব আর জুনে মোর অলরেডি সাবস্ক্রাইবার্স হয় থ্যাংক ইউ টু অল অফ ইউ সো বলক আজি এই ভিডিওটো আরম্ভ করো Missing someone. So friends, প্রথম কথাটো হল যে মোৰ ঘৰত কেছি নাই মানে আছে এখন হল কাপোৰ কাটা আৰু এখন না জানো পুৰণা কিবা কাগজ তাগজ কাটা আছিলে ইতিয়া মই ভাবিছো এখনে ট্রাই কৰি চাও এখন থৈ দিও কাপোৰ কাটা যেহেতু থৈ দিও সো এতিয়া মই টিপস কিটা খুলিম এনেকে মাজে দি মোক সাই ভয় না খাবো আপোনালোকে ইয়া চাব পাৰে মাজে দি মই কৰি ললো এতিয়া মই কি কৰিম ट्राइंगल कोरी काटिम साइडर किनी पिसोट काटिम आगोते एने के ट्राइंगल कोरी काटिम सो येस फ्रेंड साक स्ट्रेटनर माईले भाल होबो आरु दुनिया के शेप होई जाबो सिधा सो इतिया मोय কাটিম কাটুনে ভয় লাগে কারণ ক্লাস এইটত এবার মানে ইমান হয়ে গৈছিল লিটারেলি ইমান মোৰ ফটো আছে যদি মই আপোনালোকক দেখামে দেখাম আজি চাব আপোনালোকে কাটি দিও আৰু কাটু মই কালি ইউটিউবত চাই আছিলোঁ যে কেনেকৈ কাটিব লাগে অ সৰি কি হ'ল এইটো ফ্ৰেণ্ডছ এইটো কিবাহে হৈ গ'লচোন মিলাবই পৰা নাই One eternity later. ভগবান শেষ আজি শেষ আজি মই এটা কেনেকে মিলাও মই মই শেষ আজি ফ্রেন্ড সো ফ্রেন্ডস মই এতিয়া অলপ লাহে লাহে কৈ আছো কারণ ঘরত না জানে আৰু আজি ৰাতিপুৱা এইটো পাৰ্চেল আহিছে এইটো পাৰ্চেল আহিছে আৰু ইয়াতে এটা বস্তু আছে আপোনালোকক মই দেখাই আছোঁ কাটি ল
কি আছে দেখা ভেন্টেন রহ কেরুকা সোই নকা সো ফ্রেন্ডস It's looking good. So friends, মই লাহে লাহে কথা কৈ আছো ঘৰৰ মাহঁতে কোনো গম নাপায় এইটোৰ কথা একদম নাজানে আজি ৰাতিপুৱা মই মনে মনে ৰিচিভ কৰিছোঁ পাৰ্চেলটো আৰু এইটো হয় চাব পাৰে কেনেকুৱা লাগিছে এবাৰ ট্ৰাই কৰি চাওঁ ফ্ৰেণ্ডছ কেনেকুৱা লাগিছে ক'ব ভাল লাগিছে ন মইতো ভালকৈ ছেট কৰিব লাগিব তাৰপিছত হ'ব আপোনালোকক মই লগ পাই আছোঁ চ' ফ্ৰেণ্ডছ মই মাহঁতক দেখাই আহোঁ এইটো গুণগুণ চোৱা কি হৈ গ'ল চুলি কি হৈ গ'ল শ্বিট বেয়া হৈ থাকিল নহয় এতিয়া বেয়া হৈ গ'ল কাটিছো শেষ আজি মই লগাইছো চ' ফ্ৰেণ্ডছ এইটো হ'ল মোৰ ফাইনেল লুক কেনেকুৱা লাগিছে জনাব কেনেকুৱা পালে আপোনালোকে জনাব ফৰ ফান মই এইটো ভিডিঅ' বনাইছোঁ একচুৱেলি এইটো মই অনলাইন দেখিছিলোঁ ভাল লাগিলে চ' মই অৰ্ডাৰ কৰিছিলোঁ আৰু আজি ৰাতিপুৱা আহি পাইছে চ' ভাবিলোঁ যে এইটো বেলেগ কিবা ট্ৰাই কৰাতকৈ প্ৰথম মই ইউটিউব চেনেলৰ কাৰণে এটা ভিডিঅ'কে বনাওঁ চ' ছাডেনলি প্লেনটো মাইণ্ডত আহিলে চ' মই আজি এই ভিডিঅ'টো বনালোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব আৰু প্লিজ আপোনালোকে ইমান ছিৰিয়াছলি নল'ব এইটো এনেই এটা ফান ভিডিঅ' হয় সৰু সুৰা এটা প্ৰেংক টাইপ কৰিলোঁ আৰু অলপ ফান আৰু এনেই চ' এইটো সঁচাকৈ বহুত ভাল কোৱালিটিৰ হয় আপোনালোকে চাব পাৰে চাওক আৰু বহুত বহুত কামত আহে আপোনালোকে যদি আজি এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে থকা বেল বাটনটো টিপি দিব আনটিল নেক্সট টাইম ষ্টে হেলডি ষ্টে পজিটিভ জয় অসম বাই Subscribe to Jurishmita Vlogs and don't forget to press the bell icon so that you stay notified whenever I post new videos. Joy Ayahom!